সুট হইল ধইল আমার বুড়া হিঙ্গ বুড়া দেখিছে। নমস্কাৰ মানুহসকল, হাই হেল্লো, নমস্কাৰ। ভিডিওটো আৰম্ভ কৰিছোঁ আৰু এটা দেখিছে ব্ৰইলাৰ গৰম পানী টুটুলি আছে। আজি যিহেতু ডিচেম্বৰ লাষ্ট হয়, কিং মাষ্টাৰ ও এডভাইজাৰ কিয়া আপ এডভাইজাৰ কিয়া মহাৰাষ্ট্ৰ চে আয়া মহাৰাষ্ট্ৰ নাই আপোনাক প্ৰমোচন কৰিম ঝাৰখণ্ড ঝাৰখণ্ড চে। আৰু এনেকৈ ব্ৰইলাৰটোত নিমখ দি দিছোঁ। প্ৰথমে আচলতে বইল কৰি লৈছোঁ আৰু তাৰপিছত কি কৰিম আৰু কি নহয় মজা আছে খাম বোলক। ভিডিঅ'টো চাই থাকোঁ তেনে শেষলৈ গম পাব। আমাৰ নবৌলাহে নাই, যিহেতু নতুন বছৰ 12টাৰ পৰা আদৰিম, গতিকেতো অকল বইলাৰ নহ'ব। দেখিছে হাঁহটো কেনেকৈ মাৰি পেলাইছে, ডিঙিটো একদম ছিগি গৈছে চাগে ইয়াৰ। আৰু প্ৰায় টোটেলি এইটো ব্ৰইলাৰ হৈ গৈছে আৰু এতিয়া ফ্ৰাই। আৰু দেখিছে সম্পূৰ্ণকৈ তেলত ইয়াত দি দিয়া হৈছে আৰু এইটো হৈছে বইলাৰ বইলটো আৰু এইপিনে হৈ আছে ফ্ৰাই। আৰু আমি এতিয়া ল'ম খাবলৈ খাবই নহয় এনেকৈ এনেকৈ আছিলে খাই আৰু খালোঁ মানে বৰ্তমানটো লাভ হৈ নিদিয়ে এতিয়া ভোটখন কৰি। আৰু এতিয়া আহিছে মেইন মালটো, অৰ্থাৎ ইয়াৰ ঠেংকেইটা যাক আমি লেগ পিচ বুলি কওঁ। আৰু এনেকৈ পিঁয়াজ ক'লা নিমখৰ লগত ছাৰ্ভ কৰি দিছে আৰু কিমান ছফ্ট হৈছে বস্তুটো আপোনাক মই দেখুৱাইছোঁ ইয়াচক। আও কিন্তু ডায়েট মই আচলতে মেইনটেইন কৰি আহাৰ মেজ চাওঁ 31st না ডায়েট। ঘৰতে এনেকৈ নাচিছোঁ আৰু ক'তনো ওলাই যাম। ঘৰৰ মানুহবোৰ ঘৰতে নাচিবলৈ আৰম্ভ কৰি দিছোঁ দিয়ক। শ্ৰেষ্ঠ ব্লগাৰ হৈ পৰিম কাৰণ মই এতিয়াও ব্লগ বনাই আছো ইমান টোপনি ক্ষতি কৰিও। চুৰ ধৰিলো ধৰিলো এতিয়া মই গৃহস্থ, মই যি কওঁ তোক, মই এতিয়া গৃহস্থ, তই এতিয়া চুৰ কৰিলি মই নাই কোৱা। এইটো চুৰ চুৰ এইটো চুৰ এইটো চুৰ চুৰ আ মুখ গ'লা বমি এইখিনি গছক পলাইছে চুৱান। হহা কাৰণ কি আমাক বুঢ়া সিংহ গোটেই দেখিছে, বহুত খাবলৈ পোৱা নাই, লেতেৰা পেটেৰা লাগিছে, মোক চুক ধুই আছো হ'লেও লাগিছে।